চৰকাৰী নিযুক্তিত সামাজিক ক্ষমতাৰ বাতাবৰণ সৃষ্টি কৰা হ'ব। বাজেট দাখিল কৰাৰ পাছত ৰাজ্য চৰকাৰৰ তৰফৰ পৰা কোৱা হৈছে যে এইখন এখন আশাৰ বাজেট। বিশেষকৈ নিযুক্তি প্ৰসংগত এইখিনি কথা কোৱা হৈছে। বাজেটত এটা বিন্দুত বিশেষ গুৰুত্ব দিয়া হৈছে, সেই বিন্দুটো হৈছে যে সমবিকাশৰ ধাৰা অব্যাহত ৰাখিব লাগিব। যিমান সম্ভৱ অধিক পৰিয়ালত চৰকাৰী চাকৰিৰ উপস্থিতি নিশ্চিত কৰাৰ জৰিয়তে চৰকাৰী নিযুক্তিত সামাজিক ক্ষমতাৰ বাতাবৰণ সৃষ্টি কৰা হ'ব। বিত্তমন্ত্ৰীয়ে দাবী কৰি কৈছে যে সমবিকাশ হ'ব লাগিব, তাৰ বাবে নিযুক্তি প্ৰক্ৰিয়াৰ ওপৰতো বিশেষ গুৰুত্ব দিয়া হৈছে। বিশেষকৈ তৃতীয় আৰু চতুৰ্থ বৰ্গৰ চাকৰি প্ৰাৰ্থীসকলৰ বাবে এই ব্যৱস্থা লোৱা হৈছে। যিসমূহ পৰিয়ালৰ চৰকাৰী চাকৰি নাই অথবা ৰাজহুৱা খণ্ডত কোনো লোক কাম কৰোঁতা নাই, তেনেহ'লে সেই পৰিয়ালসমূহৰ সন্তানক তৃতীয় আৰু চতুৰ্থ বৰ্গৰ পদৰ পৰীক্ষাত 5% অতিৰিক্ত ৰূপত নম্বৰ দিয়া হ'ব। এই কথা আজি বাজেটত ঘোষণা কৰা হৈছে। স্বাভাৱিকতেই একাংশ লোকৰ বাবে ই এটা আশাপ্ৰদ খবৰ হিচাপে বিবেচিত হৈছে। মই ঘোষণা কৰিবলৈ পাই আনন্দিত হৈছোঁ যে এই নিযুক্তি প্ৰক্ৰিয়া অব্যাহত ৰখাৰ সময়ত আমাৰ চৰকাৰে সামাজিক ক্ষমতা প্ৰতিষ্ঠাৰ ওপৰত গুৰুত্ব আৰোপ কৰিব আৰু সেয়েহে আমি যিসমূহ পৰিয়ালত চৰকাৰী বা ৰাজহুৱা খণ্ডত এজনো চাকৰিয়াল নাই তেওঁলোকক সুবিধা দিয়াৰ অৰ্থে সিদ্ধান্ত লৈছোঁ যে তেনে প্ৰাৰ্থীয়ে মুঠ প্ৰাপ্ত নম্বৰৰ সৈতে 5% অতিৰিক্ত নম্বৰ লাভ কৰিব। তৃতীয় আৰু চতুৰ্থ বৰ্গৰ সকলো পদৰ নিয়োগ প্ৰক্ৰিয়াত প্ৰাৰ্থী বাছনিৰ গুণগত মানৰ সৈতে আপোচ নকৰাকৈ এই ব্যৱস্থা কাৰ্যকৰী হ'ব। এই উদ্দেশ্যে আমি চলিত বছৰতে এখন নতুন বিধেয়ক উত্থাপন কৰিম। আনফালে 130,416 প্ৰাৰ্থীৰ নিযুক্তি নিশ্চিত হোৱা বুলি আজি বাজেটত দাবী কৰা হয়। 2024 বৰ্ষৰ জানুৱাৰী মাহলৈ 94,506 ইতিমধ্যে ৰাজ্য চৰকাৰে নিযুক্তি দিয়া বুলিও উল্লেখ কৰে আজিৰ বাজেটত। এতিয়া নতুনকৈ 35,910 পদৰ বাবে বিজ্ঞাপন প্ৰকাশ পোৱাৰ কথাও উল্লেখ কৰা হৈছে। ইয়াৰ মাজতে মুখ্যমন্ত্ৰীৰ আত্মনিৰ্ভৰ অসম আঁচনিৰ কথাও উল্লেখ কৰা হয়। এই আত্মনিৰ্ভৰ অসম আঁচনিৰ বাবে 104,000 যুৱক যুৱতীয়ে আবেদন কৰাৰ কথাও আজিৰ বাজেটত সদৰি কৰা হয়। ক্ষুদ্ৰ উদ্যোগীসকলৰ বাবে বাজেটত বহুকেইটা কথা কোৱা হৈছে। বিশেষকৈ চৰকাৰী অনুদান আৰু সুদবিহীন ঋণৰ বাবে বিশেষ ব্যৱস্থা লোৱা হ'ব ক্ষুদ্ৰ উদ্যোগীসকলৰ কাৰণে। ইয়াৰে সুদবিহীন ঋণ 5 বছৰৰ পাছত উভতাব লাগিব চৰকাৰক। 5 বছৰৰ পাছত 60 কিস্তিত উভতাব লাগিব এইখিনি ধন। ইয়াৰ মাজতে হিতাধিকাৰীসকলক প্ৰশিক্ষণ আৰু পৰামৰ্শ প্ৰদানৰ কথাও আজিৰ বাজেটত সদৰি কৰা হৈছে। এই আঁচনিটি 1,010 কোটি টকা ব্যয় কৰাৰ লক্ষ্য নিৰ্ধাৰণ কৰা হৈছে।